गाइस की खबर भले सके मैं तृष्णा शर्मा तृष्णा शर्मा ब्लॉग सोले स्वागत जानसो आटे अपन लोग भले सके आज मैं भिडिओ करोते करोते आज बारटा बजि गल अलग रात का देखा नुले भिडिओ करा नुले और आज दिन तो मैं कि करूँ नको सब ते भिडिओ शेष लेकिन मिस्टर बजार पर माँस आनिले ते मैं बनबले जा जोगारे এয়া মাংস বনাবলৈ মই আদা নহৰু পিঁয়াজ পটাতে পিছি লৈছোঁ। আজি মিক্সিত পিছা নাই, এনেকৈ আদা নহৰুখিনি ভালকৈ ধুই পটাত পিছি লৈছোঁ। আৰু এয়া পিঁয়াজ মই ৰাউণ্ড শ্বেপত কাটি লৈছোঁ, দুটা পিঁয়াজ। আৰু পিঁয়াজ কাটি বা নেমু কাটি কটাৰীখন ধুই থ'ব, কাৰণ তেতিয়া ধাৰ নাইকিয়া হয় বোলে কটাৰীখন নুধুলে। সেইকাৰণে মই ধুই থৈছোঁ। আৰু পিঁয়াজ ৰাউণ্ড শ্বেপত কাটিলে পটাত পিছে যদি ৰাউণ্ড শ্বেপত কাটি ল'ব তেতিয়া পিছলি নাযায়, নহ'লে পিঁয়াজটো দীঘল দীঘলকৈ বা তেনেকৈ কাটিলে পিছলি যায়। এই পিঁয়াজ পিচি থাকোঁতেই মোৰ চকুৰ পানী ওলাই গৈছেগৈ। আদা নহৰু পিঁয়াজ পিচা হৈ গ'ল আৰু গোটা জিৰা তিয়াই থৈছিলোঁ, সেইখিনি মই ভালকৈ ধুই এয়া পিচি ল'ম। আৰু এই পানীখিনি মই বাতিতে ৰাখি থ'ম, মচলা পানী। এই আটাইখিনি মচলা ব্যৱহাৰ কৰি মই মাংসখিনি মেৰিনেট কৰি ল'ম। নিমখ দিছোঁ, হালধি আৰু মিট মচলা আৰু ৰেড চিলি পাউডাৰ দিম এচামচৰ জোখাৰে। এনেকৈ আটাইখিনি মচলা মই সানি মাংসখিনি মেৰিনেট কৰি থ'ম অলপ সময়ৰ কাৰণে। আৰু ইয়াৰ কেৰাহীত তেল দিলোঁ। তেল গৰম হোৱাৰ পিছত পিঁয়াজ দিছোঁ কাটি, পিঁয়াজ আৰু দুটা কাটি লৈছিলোঁ মই। এনেকৈ কাটি লৈ ভাজি লৈছোঁ আৰু পটাত পিচি লোৱা মচলাখিনিও মই ভাজি ল'ম। আৰু মিট মচলা, হালধি, জিৰা পাউডাৰ অকণমান মই আৰু ৰেড চিলি পাউডাৰ বাতিটোত পানী অলপ দি পেলাই গুলি লৈছিলোঁ। এনেকৈ মচলাখিনি মই গুলি লৈ তেলত ভাজি লৈছোঁ। এনেই ভজা মচলা মোৰ খালে গেছ হয়, সেইকাৰণে মই এনেকৈ পানীতে মচলাটো গুলি লওঁ, তেতিয়া বোলে গেছ নুঠে কোৱা শুনো। এই নিমখ দিছোঁ, আগতে মেৰিনেট কৰি থওঁতে অলপ নিমখ দিছিলোঁ, সেইকাৰণে সোৱাদ অনুসাৰে নিমখ দিলোঁ। মাংস বোলে যিমানে লৰাই সিমানে বোলে টেষ্টি হয় খাবলৈ। আৰু ঢাকোন মাৰি দিলোঁ, ঢাকোন আঁতৰাই আকৌ মাৰ মই লৰাই দিছোঁ। মাজে মাজে এনেকৈ মাংস লৰাই থাকিলে বোলে ভাল হয়। এয়া মোৰ মাংস ভজা হৈ গৈছে আৰু বাতিত যে পটাৰ পৰা মই ৰখা পানীটো মানে মচলা পানীটো ৰাখিছিলোঁ সেয়া মই মাংসতে ঢালি দিছিলোঁ। আৰু ইয়াত মই গৰম পানী এড কৰিম, ভজা হৈ গ'ল, এয়া মই গৰম পানী এড কৰিলোঁ। মাংস বনাই থাকোঁতে মই বজাৰৰ পৰা অনা চব্জিবোৰ ধুই ল'লোঁ, এনেকৈ মই ধুই লৈছোঁ। আৰু মই ধনিয়া ধুই পানীত এনেকৈ কেইদিন, দুদিন থাকিব বা দুদিন তিনিদিন বা থাকিব এনেকৈ মই পানী ৰাখোঁ। কোনে বাৰু ৰাখে এনেকৈ জনাবচোন। আৰু গোটা জিৰা মই এনেকৈ ভালকৈ ধুই লৈ ৰ'দত শুকুৱাই মিক্সি পিচি মানে মচলা ব্যৱহাৰ কৰিম। মই গোটা জিৰাটো তেনেকৈ বজাৰৰ পৰা আনি ধুই কৰি ৰ'দত শুকুৱাই মিক্সিত পিচি লওঁ। আৰু ধুই থাকোঁতে জালুক কেইটামান পালোঁ, কোনোবা দোকানীয়ে ফ্ৰী দিছে জালুক। আৰু এই মটৰ মাহ মই গুচাই লৈছোঁ, তেনেতে স্কুলৰ পৰা জুমন আৰু ইমান পালেহি, তাহাঁতৰ এক্সাম হৈ আছে, এতিয়া দুয়োটা পালেহিয়ে। কিমান গাড়ী মটৰৰ শব্দ,
দুইটাই মেকুৰিছ আছে জুমি জুমি মেকুৰি বৰ ভাল পায় ওচৰতে মেকুৰি এটা আছিলে দুইটাই স্কুলৰ পৰা আহি মানে এক্সামৰ পৰা আহি মোক কৈছে সেই পৰীক্ষা কেনেকুৱা হৈছে মই ক'লোঁ ফ্ৰেছ হৈ লোৱা নাই মানে কুৱেশ্যন পেপাৰহে দেখুৱাব ইমনেতো আনিব এতিয়া কুৱেশ্যন পেপাৰ জুমনে মুখেৰেই কৈ আছে কি লিখিলে কি নিলিখিলে ইমনে কুৱেশ্যন পেপাৰ আনি দেখুৱালেহিয়ে মানে পিছত সুধিলে বোলে পাহৰি যায় সেইকাৰণে লগে লগে মোক আহি পেলাই কয়হি আৰু দুইটা ফ্ৰেছ হৈ লোৱাৰ পিছতে ভাত খাব দিলোঁ টেষ্টি হৈছে বোলে মাংস মোৰ আজি ভিডিঅ' আৰু আজি ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাই আছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে তেন্তে আজিটো বাই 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 গাইজ এইটো আমাৰ ইমান